নমস্কাৰ বন্ধুসকল, মই উপস্থিত আছোঁ চতিয়াৰ এখন অগ্ৰণী শিক্ষানুষ্ঠান ভাস্কৰজ্যোতি আদৰ্শ বিদ্যাপীঠ। এই ভাস্কৰজ্যোতি আদৰ্শ বিদ্যাপীঠত যি 31 মে তাৰিখে হ'বলগীয়া বিশ্ব ধপাতমুক্ত দিৱস আছে, সেই ধপাতমুক্ত দিৱসৰ লগত সংগতি ৰাখি পেলাই আজিয়ে এই স্কুলখনত আপোনাৰ সজাগতা সভা আৰু প্ৰশিক্ষণৰ ব্যৱস্থা কৰিছে। তাৰ বাবে ভিতৰত বিভিন্ন ধৰণৰ প্ৰতিযোগিতা চলি আছে, বিশেষকৈ ৰচনা প্ৰতিযোগিতা আৰু চিত্ৰাংকন প্ৰতিযোগিতা। মই আপোনালোকক ভিতৰলৈ লৈ যাব বিচাৰিছোঁ, আহক ভিতৰৰ পৰিৱেশটো চাওঁ। এই ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব, স্ক্ৰিপ্ট নকৰাকৈ চাব, কাৰণ এই ভিডিঅ'টোৰ জৰিয়তে আপোনাৰ শিশুটি বা অভিভাৱকসকল যথেষ্টখিনি সজাগ হ'ব পাৰিব বুলি মই আশা কৰোঁ। তেনেহ'লে আহক বন্ধুসকল, আমি ভিতৰলৈ যাওঁ আৰু ভিতৰৰ পৰিৱেশটো আমি অকণমান চাওঁ। আপোনালোকে দেখিছে ছাত্ৰ ছাত্ৰীসকলে অংশগ্ৰহণ কৰি আছে প্ৰতিযোগিতাত। যিসকল কৰ্তৃপক্ষ আহিছে, ছাৰ বাইদেউসকল আহিছে, তেওঁলোকৰ লগত কথা পাতোগৈ। তাত প্ৰতিযোগিতা চলি আছে, তালৈ আহক, আমি ভিডিঅ'টো আগবঢ়াই লৈ যাওঁ। বাইদেউ, প্ৰথমতে আপোনাক নমস্কাৰ জনাইছোঁ, আৰু আপুনি অকণমান কওকচোন যে আচলতে আজি আপোনালোকে, আজিতো ধপাত দিৱস নহয়, কিন্তু তাৰ লগত সংগতি ৰাখি আপোনালোকে আজিৰ পৰাই আৰম্ভ কৰিছে কাৰ্যসূচী আৰু প্ৰথম ভাস্কৰজ্যোতি আদৰ্শ বিদ্যাপীঠত আৰম্ভ কৰি এই বিষয়ে কি ক'ব বিচাৰিছে? মই প্ৰথমতে ভাস্কৰজ্যোতি আদৰ্শ বিদ্যাপীঠৰ সমূহ শিক্ষকবৃন্দ, লগতে প্ৰিন্সিপাল মেডামক ধন্যবাদ জনাইছোঁ আমাক এই সুবিধাকণ দিয়াৰ বাবে। যিহেতু তেওঁ এই ছাত্ৰ ছাত্ৰীসকল এডলেচেন্স গ্ৰুপত আছে, কিশোৰ কিশোৰী, এই অৱস্থাতে তেওঁলোকে মষ্ট অফ দ্য টাইম ধপাত বা যিকোনো ধৰণৰ এডিক্টিভ ছাবষ্টেঞ্চৰ লগত জড়িত হৈ পৰে। আমি এইকাৰণে এই কম্পিটিশ্যনটো পাতিছোঁ যাতে তেওঁলোক এৱেয়াৰ হৈ থাকে। যিহেতু ৰচনাখন পতা হৈছে, তেওঁলোকে গুগলতে হওক বা অভিভাৱকৰ ওচৰতে হওক, তেওঁলোকে সুধিব যে এই টপিকটোৰ ওপৰত আমি কি কি লিখিম, তেওঁলোকৰ ব্ৰেইন ষ্টৰ্মিং হ'ব। গতিকে যি অধ্যয়ন তেওঁলোকে কৰি আহিছে সেইখিনিৰ দ্বাৰাই আমি এটা এৱেৰনেছ ক্ৰিয়েট হ'ব যে ধপাতে আমাৰ এনেকুৱা এনেকুৱা ক্ষতি কৰে। এতিয়া যদি আমি এই আৰম্ভণি পিৰিয়ড, যিটো এডলেচেন্স গ্ৰুপ, এইটোতে যদি আমি তেওঁলোকক বেড ইফেক্টছখিনি বা স্বাস্থ্যৰ পক্ষে কি ক্ষতি হয় বা এনভাইৰনমেণ্ট, পৰিৱেশক কি ক্ষতি কৰিছে ধপাতে, সেইখিনি যদি তেওঁলোকে আয়ত্ত কৰিব পাৰে, আমি আশা কৰোঁ যে তেওঁলোকে ডাঙৰ হৈ পেলাই কেতিয়াও ধপাতজাতীয় সামগ্ৰীৰ প্ৰতি আসক্তি নহ'ব বা তেওঁলোক ইণ্টাৰেষ্টেড নহ'ব। তো সেই বিষয়তে, সেইটোকে আমি মেইন পাৰ্পাছ বা গ'ল হিচাপে লৈ পেলাই আজি এখন এছে ৰাইটিং কম্পিটিশ্যন আৰু ইয়াৰ পিছত পেইণ্টিং কম্পিটিশ্যন আমি পাতিম, আৰু ডান্সৰ পিছত আমি এখন সৰুকৈ এৱাৰনেছ মিটিঙো পাতিম। এইকাৰণে আৰু এটা মই প্ৰশ্ন কৰিব বিচাৰিছোঁ যে ছাত্ৰ ছাত্ৰীসকলৰ লগতে অভিভাৱকসকলে আপুনি কি মেছেজ দিব বিচাৰে? যে আমাৰ দেখা যায় যে ধৰি লওক অভিভাৱকসকলে যথেষ্টখিনি অভিভাৱকে ধপাতজাতীয় বস্তু সেৱন কৰে, তেওঁলোকলৈ এটা মেছেজ দিলে ভাল হ'ব। আজি যিহেতু অভিভাৱকসকল উপস্থিত নহ'ব কাৰণ তেওঁলোকক খবৰীয়া হোৱা নাই, বাট আমি ষ্টুডেণ্টখিনিকে ইনফৰ্মেশ্যনটো দিম যাতে তোমালোকে গৈ ঘৰত অভিভাৱকক জনাই দিয়া, বা ইয়াৰ পিছতো আমি এমাহ বা দুমাহৰ পিছত আহি পেৰেণ্টছ টিচাৰ মিটিঙত যেনেকৈ হয়, আমি এই টপিকৰ বিষয়টো যাতে তাতে মানে ইনক্লুড কৰিব পাৰোঁ সেইটো চেষ্টা কৰিম। আৰু যিহেতু দেখা যায় যে অভিভাৱকৰ পৰাও সেই হেবিটটো তেওঁলোকৰ চিলড্ৰেনৰ গাত আহে, আৰু তাতকৈ এটা ডাঙৰ কথা হৈছে আমি এটা আমাৰ স্লাইডছবিলাকত আমি পিছত দেখাম এটা পেছিভ স্মকিং বুলি আছে বা ছেকেণ্ড হেণ্ড স্মকিং বুলি আছে। ছেকেণ্ড হেণ্ড স্মকিংটো হৈছে আমি ধৰি লওক এতিয়া এডাল চিগাৰেট জ্বলাই দিছোঁ, মই খাই আছোঁ চিগাৰেট, কিন্তু মোৰ ছাৰাউণ্ডিং বা মোৰ পৰিৱেশত থকা মানুহখিনিলৈ মই ধোঁৱাখিনি এৰি দিছোঁ, সেইটো কোৱা হয় ছেকেণ্ড হেণ্ড স্মকিং। আমি জানিবলগীয়া কথা এইটো যে এজন মানুহে ধোঁৱাজাতীয় যিটো ধপাত খাই থাকোঁতে যিমান তেওঁৰ ক্ষতি হয় তাতকৈ তিনিগুণ বেছি যোনজনে পাই আছে সেইটো ক্ষতি হয়, সেইটো বেছি মানে গুৰুত্বপূৰ্ণ। গতিকে এইটো মানে কনক্লুজন এইটোৱে যে ছেকেণ্ড হেণ্ড স্মকিং যোনে পায় তেওঁলোকৰ বেছি ক্ষতি হয় হেলথত। গতিকে এই মেছেজটো আমি তেওঁলোকৰ ফেমিলিক বা মাক দেউতাকক আমি দিবলৈ চেষ্টা কৰিম যাতে যিসকল মানে ছাত্ৰ ছাত্ৰী ধৰি লওক বা যিসকল শিশুৰ অভিভাৱকে সেয়া সেৱন কৰে যাতে তেওঁলোকৰ ওচৰত নকৰে বা কৰিলে, কাৰণ শিশুটোৰে বেছি ক্ষতি হ'ব পাৰে তেওঁলোককে। হয় হয় হয়, কিছুমান এনেকুৱা কণ্ডিশ্যন আছে, মই আপোনাক উদাহৰণ দি বুজাই দিব বিচাৰিছোঁ। ধৰি লওক এগৰাকী লেডি প্ৰেগনেণ্ট হৈ আছে, তেওঁৰ ওচৰত ধৰি লওক দেউতাকে চিগাৰেট খাই আছে, তেওঁ ছেকেণ্ড হেণ্ড স্মকিঙৰ কবলত পৰি আছে যদিও তেওঁ নাখায়, তেনেকুৱা কি হ'ব পাৰে? কিছুমান উঠ ফটা দাদু ফটা আপোনালোকে চাগে দেখিছে, শিশু এনেকুৱা কিছুমান কাৰণ হয় এই ধপাত জাতীয় সামগ্ৰী কবলত পৰাৰ কাৰণে, বা আমাৰ গৰ্ভাৱস্থাতে শিশুটিৰ আপোনাৰ মৃত্যু হ'ব পাৰে বা যিকোনো ধৰণৰ কনজেনাইটেল ইফেক্ট বুলি কওঁ। গতিকে এইবিলাক বিভিন্ন ধৰণৰ ক্ষতি কৰে ধপাতে, এইখিনি বস্তু আমি তেওঁলোকক ছবিৰ দ্বাৰা, পিপিটিৰ দ্বাৰা আমি মানে প্ৰিপেয়াৰ কৰি আহিছোঁ, দেখাবলৈ আমি চেষ্টা কৰিম।
আৰু এই ওয়ার্ল্ড নো টাবাকো যেটো ডে আছে সেটো আপোনালোকে কোন তারিখে উদযাপন করিব? 31 মে দিনা আছে। 31 মে দিনা ওয়ার্ল্ড নো টাবাকো ডে হয়, কিন্তু আমি থ্রু আউট দা মান্থ আমি মানে পারো সেলিব্রেট করিব। হয় হয়, আজি 15 মে পৰা এটো মাহৰ, নেক্সট মাহৰ আমি 15 জুন বা গুটি জুন মাহটো আমি জুন মাহত বিশ্ব পরিবেশ দিবস আহি আছে, 21 জুনত ওয়ার্ল্ড ইয়োগা ডে আহি আছে, আমি তেনেকে ভাল ভাল দিন বিচাৰি পেলাই সেলিব্রেট কৰি যাম। ধন্যবাদ। আসলতে আজি নো ওয়ার্ল্ড নো টপ ডে নহয়, কিন্তু 31 মেত আছে, কিন্তু আমি কার্যসূচীবিলাক এতিয়াৰ পৰা আৰম্ভ কৰি দিছোঁ। আজি এই উপলক্ষে আমি এই চতিয়া এখন অগ্ৰণী শিক্ষানুষ্ঠান ফাঁচৰ জাতীয় কবিতাৰ ভিতৰত আমি এটা কার্যসূচী রাখিছোঁ, রচনা প্রতিযোগিতা আৰু চিত্রাঙ্কন প্রতিযোগিতা। সেই উপলক্ষে আজি আমি ইয়াত আমি আৰম্ভ কৰিছোঁ, আপুনি দেখিছে এইখিনি। কথাটো হ'ল মানে কি, এইবাৰ আমাৰ ওয়ার্ল্ড নো টবাকো ডেৰ থিমটো হ'ল মানে টবাকো থ্রিট টু এনভাইৰনমেণ্ট। গতিকে এইখিনিৰ ওপৰত আমি ছাত্ৰ ছাত্ৰীক সজাগ কৰিবৰ কাৰণে আমি তেওঁলোকক আমি আজি এখন মানে তাৰ ওপৰতে এখন ৰচনা প্ৰতিযোগিতা ৰাখিবলৈ দিছোঁ, যে ধপাতমুক্ত পৰিৱেশ ৰক্ষাত ছাত্ৰ ছাত্ৰীৰ ভূমিকা, মানে ছাত্ৰ ছাত্ৰীসকলৰ দেখুৱাবলৈ প্ৰতিযোগিতা। পাতৰ বিষয়ে ধুনীয়াকৈ লিখিছান নাই? অঁ, কেতিয়াও সেৱন নকৰিবা দেই। বাইদেউ, আপুনি অকণমান তাৰ মাজতে কওক, স্কুলখনলৈ আহিছে যিহেতুকে মানে ভাল লগা এটা ধৰি লওক পৰিৱেশ, হয়নে নহয়, যে ছাত্ৰ ছাত্ৰীখিনি সজাগ হ'ব পাৰিব, এই বিষয়ে আপুনি কি ক'ম বুলি ভাবিছে? প্ৰথম ছুটিয়াৰ ভিতৰত প্ৰথমে আমাৰ স্কুলখন তেওঁলোকে বাছি লৈ আমাৰ স্কুলত আৰম্ভণি কৰিছে, আৰু এই প্ৰচেষ্টাত আমাৰ ছাত্ৰ ছাত্ৰীসকলে বহু কথা জানিব পাৰিব। ধপাত যে কিমান বৰ দি বা ধপাতৰ যিটো অপকাৰিতা সেইটো যেতিয়া জানিব, তেওঁলোক সজাগ হ'ব, আৰু তাৰ ফলত তেওঁলোকে এই দিশটো বা আঁতৰি থাকিবলৈ সক্ষম হ'ব, আৰু ইয়াৰ সুপ্ৰভাৱ আমাৰ ছাত্ৰ ছাত্ৰীৰ মাজত দেখা পোৱা যাব। ধন্যবাদ। ধপাত বিৰোধী যি সজাগতা সভা আৰু প্ৰশিক্ষণ চলি আছে, তাৰ উদ্দেশ্যে ইয়াতে যি চিত্ৰাংকন প্ৰতিযোগিতা, ইয়াত তেওঁলোকে অংকন কৰিবলৈ চেষ্টা কৰিছে, এয়া চাওক আপোনালোকে এনেকুৱা ধৰণৰ সজাগতা সভাসমূহে বা যি অভিযান, সেই অভিযানে আমাৰ ছাত্ৰ ছাত্ৰী বা শিশুসকলৰ যিটো মনস্তাত্ত্বিক দিশ, সেই তাৰ ওপৰত যথেষ্ট ক্ৰিয়া কৰে আৰু তেওঁলোকে তাৰ পৰা পৰিত্ৰাণ পাবলৈ যথেষ্টখিনি সহায় হ'ব। আৰু তাৰ উদ্দেশ্যে যি জিলা স্বাস্থ্য বিভাগ আছে, সেই স্বাস্থ্য বিভাগৰ উদ্যোগত আজি ভাস্কৰ জ্যোতি আদৰ্শ বিদ্যাপীঠত এলানি চিত্ৰাংকন প্ৰতিযোগিতা আৰু ৰচনা প্ৰতিযোগিতা ইয়াত চলি আছে। তেনেহ'লে আপোনালোকে ভিডিঅ'টো চাই থাকিব, প্ৰত্যেকৰ কাৰণে ভিডিঅ'টো বিৰাট গুৰুত্বপূৰ্ণ, কাৰণ এই ভিডিঅ'টোৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলৰ লগতে অভিভাৱকসকল যথেষ্টখিনি সজাগ হ'ব পাৰিব বুলি মই আশাবাদী। তেন্তে বন্ধুসকল, ভিডিঅ'টো চাই পেলাই আপোনালোকে নিশ্চয় খুব ভাল পাব, আৰু যদি ভাল পায় ভিডিঅ'টো শ্বেয়াৰ কৰিব আপোনালোকে, আৰু যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ, ধন্যবাদ।